হে দেৱী, মই তোমাক হাত জোৰ কৰিছো, তুমি মোক কিয় ইমান বেয়া পোৱা? তোমাক যিমানে দিনে ৰাতিয়ে আৰাধনা কৰিছো, সিমানে তুমি মোৰ পৰা দূৰত যাব খুজিছা। একচুৱেলি তোমাৰ প্ৰব্লেমটো কি দেৱী? কি অপদা ধবি নাখ তোজো নামে হে বৎস, হে বৎস, দেৱী তুমি? হয় মই। তুমি ইমান লেট কিয় কৰি দিলা দেৱী? মই ৱেইট কৰি কৰি ভাগৰি পৰিলো। অৱশেষত মই সিদ্ধান্ত লৈছিলো যে মই আৰু জীয়াই নাথাকা। নহয়, থাকিম। তেনেহ'লে মানে অৱশেষত মই সিদ্ধান্ত লৈছিলো যে তোমাৰ ফিজটো অলপ বেছিকৈ দিব লাগিব। ন বেবী, ন দেৱী, কোনো প্ৰয়োজন নাই। অহ মাই গড, ৱাও! এতিয়া কোৱা, কিয় তুমি মোক বাৰে বাৰে আৰাধনা কৰি থাকা? মই বৰ দুখীয়া। অ' সেইটো কথা, মই তোমাৰ প্ৰাৰ্থনাত সন্তুষ্ট হৈছো বৎস। ৰবা, ইয়াত যি আছে সিয়ে তোমাৰ জীৱন সলনি কৰিব। অ' দেৱী, আহ, মোক আৰাধনা কৰাতকৈ চেষ্টা কৰা বৎস, এদিন নিশ্চয় ফল পাবা।